মৰমৰ ছাত্ৰ ছাত্ৰীসকল ই কক্সালৈ তোমালোকক স্বাগতম মই অংগৰাগ ভূঞা আৰু মই দশম শ্ৰেণীৰ অসমীয়া বিভাগৰ পাঠ্যপুথি অসমীয়া সাহিত্য চৈনিকাৰ দশমটো পাঠ অৰুণিমা সিনহাৰ দ্বিতীয়টো ভাগ লৈ আহিছোঁ ইতিমধ্যে প্ৰথমটো ভাগত আমি আলোচনা কৰিছিলোঁ কেনেদৰে এটা দুৰ্ভাগ্যজনক ঘটনাৰ বলি হৈ অৰুণিমা সিনহাই নিজৰ ভৰিয়ে এখন সুৰাবলগীয়া হয় এখন ভৰিত লুৰ ৰ'দ সোমাবলগীয়া হয় আৰু সেই ঘটনাৰ পিছত ৰাষ্ট্ৰীয় পৰ্যায়ৰ ভলীবল খেলুৱৈ অৰুণিমা সিনহাই কেনেদৰে এভাৰেষ্ট বিজয়ৰ স্বপ্ন দেখে বা সপোন দেখে সেইখিনি কথা আলোচনা কৰিলোঁ এই পাঠটিত আমি আজি এতিয়া যিটো ভাগ আলোচনা কৰিম সেই পাঠটিত আমি অৰুণিমা সিনহাই তেওঁৰ ইপ্সিত লক্ষ্য বা তেওঁৰ যিটো আশা কৰিছিল তেওঁ যিটো বিচাৰিছিল সেই বিচৰা বস্তুটো তেওঁ পালেনে নাই আৰু যদি পালে কেনেকৈ পালে সেই বিষয়ে আলোচনা কৰিম এতিয়া আমি পাঠটোলৈ আহোঁ তেওঁ খেতে গৈছিল চিকিৎসালয়ৰ পৰা ওলাই চাৰি মাহৰ ভিতৰত বা চিকিৎসালয়ৰ পৰা ওলাই তেওঁ প্ৰথমে গৈছিল বাছেদ্ৰি পালৰ ওচৰলৈ আৰু বাছেন্দ্ৰি পাল কোন এইখিনিতে মই কৈ থৈ দিওঁ বাছেন্দ্ৰী পাল হৈছে এভাৰেষ্ট জয় কৰা প্ৰথমগৰাকী মহিলা আছিল আৰু বাছেন্দ্ৰী পালক ওচৰলৈ তেওঁ যেতিয়া অৰুণিমা সিহা যোৱাৰ কথা ভাবিছিল কিয় ভাবিছিল এইকাৰণে ভাবিছিল যে বাছেন্দ্ৰী পালৰ পৰা যেতিয়া দিহা পৰামৰ্শ ল'ব কেনেদৰে এভাৰেষ্ট বিজয় কৰিব সেই বিষয়ে তেওঁ জ্ঞান লাভ কৰিব বা পৰামৰ্শ লাভ কৰিব বাছেন্দ্ৰী পালে অৰুণিমাৰ কথা সহমৰ্মিতাই শুনিলে বৰ মন্দি শুনিলে তেওঁ কথাটো সহমৰ্মিতাই শুনিলে আৰু তেওঁ মন্দিৰ শুনিলে তেওঁৰ প্ৰতি সহানুভূতি ভূৰা মমতায়াৰ সৈতে শুনিলে আৰু ছোৱালীজনীৰ দুচকুৰ সপোন প্ৰত্যাহ্বান আৰু আত্মপ্ৰত্যয়ৰভাৱে তেওঁৰ মনতো বিশ্বাস জগালে যে সঠিক প্ৰশিক্ষণ আৰু সাহস পালে এইগৰাকী ছোৱালীয়ে নিশ্চয় এদিন লক্ষ্যত উপনীত হ'ব পাৰিব কৈছে যে চ ছোৱালীজনীৰ দুচকুৰ সপোন প্ৰত্যাহ্বান আৰু আত্মপ্ৰত্যয়ৰ তেওঁৰ যিটো ভাৱ দেখিলে তেওঁ বা ভাৱ উপলব্ধি কৰিলে গম পালে যে তেওঁ সঠিকভাৱে যদি প্ৰশিক্ষণ দিয়ে তেনেহ'লে এইগৰাকী ছোৱালীয়ে যদিও তেওঁ এতিয়া প্ৰতিবন্ধকতা হিচাপে দেখা দিছে তেওঁ এখন ভৰি হেৰুৱাইছে তাত এখন কৃত্ৰিম ভৰি লগাবলগীয়া হৈছে ইখন ভৰি আঘাতপ্ৰাপ্ত হৈ আছে তথাপি এইজনী ছোৱালীয়ে তেওঁৰ ইপ্সৃত লক্ষ্যত উপনীত হ'ব পাৰিব বুলি বাছেন্দ্ৰী পালৰ মনলৈ বিশ্বাসটো আহিল তেওঁৰ আকাংক্ষা দেখি বহুজনে তেওঁক পৰামৰ্শ দিছিল বোলে তোমাৰ এখন কৃত্ৰিম ভৰি আনখন থাকিও নথকাৰ দৰে পৰ্বতখনৰ যিবিলাক অতি কঠিন কৌশল আৰু পৰিশ্ৰম তাত এনেকুৱা অৱস্থাৰে সাফল্য লাভ কৰা তোমাৰ বাবে সম্ভৱ নহ'ব তোমাৰ এখন ভৰি নায়েই এখন ভৰি কৃত্ৰিম আৰু এখন ভৰি থাকিও নথকাৰ দৰে তেনে এটা অৱস্থাত তুমি এভাৰেষ্ট জয়ৰ নিচিনা ইমান দুৰোহ কাম ইমান কষ্টকৰ কাম কেনেদৰে কৰিবা এইটো তোমাৰ দ্বাৰা সম্ভৱপৰ নহ'ব বুলি বহুতে তেওঁক কৈছিল কিন্তু তেওঁ হাৰ মনা নাছিল অৰুণিমা সিনহাই সেইবোৰৰ কথা শুনা নাছিল তাতোকৈ সাধাৰণভাৱে জীৱনটো পাৰ কৰা এনেবিলাক কামলৈ আগবাঢ়ি জীৱনটো বিপদাপন্ন কৰিব নালাগে কৈছে এনে কাম কৰিলে তোমাৰ নিজৰে বিপদ হ'ব এনেকুৱা কাম কৰি নিজৰ জীৱনটোলৈ বিপদ চপাই ল'ব নালাগে বুলি অৰুণিমা সিনহাক বহুজনে পৰামৰ্শ দিছিল কিন্তু অৰিণিমা সিনহাই তেওঁলোকৰ কথা শুনা নাছিল কাৰণ তেওঁৰ মনত আত্মপ্ৰত্যয় আছিল আত্মবিশ্বাস আছিল আৰু তেওঁৰ চকুত আছিল এভাৰেষ্ট জয়ৰ সপোন পিছে যাৰ দুচকুত এভাৰেষ্ট বিজয়ৰ সপোন আৰু অন্তৰত প্ৰচণ্ড সাহ আৰু আত্মবিশ্বাস তেওঁক জানো এনেবোৰ কথাই লক্ষ্যৰ পৰা বিচ্যুত কৰিব পাৰে চকুত তেওঁৰ সপোন আছে এভাৰেষ্ট বিজয়ৰ সপোন ইমান আত্মবিশ্বাস আছে ইমান সাহস আছে তেনেগৰাকী মানুহক জানো লক্ষ্যৰ পৰা বিচ্যুত কৰাটো সম্ভৱ হ'ব নহ'ল লক্ষ্যস্থিৰ হৈ থাকি দিনে দিনে অৰুণিমা আগবাঢ়ি গ'ল আগতে লগোৱা কৃত্ৰিম ভৰিখন পৰ্বত আহৰণৰ বাবে উপযোগী নাছিল নতুন ভৰি লগাবলৈ প্ৰায় ষাঠি সত্তৰ হাজাৰ টকাৰ আৱশ্যক যিখন ভৰি কৃত্ৰিম ভৰি তেওঁ লগাইছিল সেইখন বৰ উপযোগী নাছিল সেইখন লৈয়ে আচলতে পৰ্বত আৰোণৰ দৰে এটা কঠিন কাম কৰাটো সম্ভৱপৰ নাছিল কিন্তু নতুন ভৰি এখন লগাবৰ কাৰণেও ষাঠি সত্তৰ হাজাৰ টকাৰ প্ৰয়োজন আছিল বহু চেষ্টাৰ মূৰত সেই টকাখিনিও যোগাৰ হ'ল অৰ্থাৎ এষা কথাই আছে যে মন কৰিলে চন বাকৰি মাটিতে ধন যদি এটা কাম কৰিবলৈ তীব্ৰ ইচ্ছা থাকে মনত আত্মবিশ্বাস থাকে তেনেহ'লে কামবোৰ সম্ভৱ হয় সম্ভৱ হয় অৰুণিমা সিহাৰ ক্ষেত্ৰতো তেনেকুৱা হ'ল নতুনকৈ এখন ভৰি লগাবলগীয়া হওঁতে তেওঁ ষাঠি সত্তৰ হাজাৰ টকা প্ৰয়োজন হৈছিল কিন্তু সেইখিনিও যোগাৰ হৈ গ'ল কেইবাগৰাকীও সহদয় ব্যক্তিয়ে সহায় কৰিলে সঁচাকৈ এদিন দেখা গ'ল এখন কৃত্ৰিম ভৰি আৰু আনখন লু ৰ'দৰ সহায়ত চলাফিৰা কৰা ভৰিৰ গাভৰুগৰাকীয়ে মনত অদম্য উৎসাহ আৰু দুচকুত হেজাৰ সপোন লৈ উত্তৰ কাশীত থকা ইক' এভাৰেষ্ট এক্সপেডিচন গ্ৰুপত যোগ দিলেগৈ টাটা ষ্টীল এডভেঞ্চাৰ ফাউণ্ডেশ্যনে চলোৱা অনুশীলন কেম্পত এভাৰেষ্ট বিজয়িনী বাছেপালৰ তত্বাৱধানত অনুশীলন চলিল বাছেন্দ্ৰপালৰ তত্বাৱধানত ইক' এভাৰেষ্ট এক্সপেডিচন গ্ৰুপ এটা তেওঁ যোগ দিলেগৈ কোনে যোগ দিলে অৰ্ণিমা সিনহাই আৰু টাটা ষ্টীল এডভেঞ্চাৰ ফাউণ্ডেশ্যনে চলোৱা এই অনুশীলন কেম্পটোত তেওঁ অনুশীলন কৰা আৰম্ভ কৰিলে তেওঁ সেই তেওঁৰ সপোনটো খেদিবলৈ আৰম্ভ কৰিলে সপোনত সপোনটো ফলৱতী কৰিবৰ কাৰণে তেওঁ অনুশীলন আৰম্ভ কৰিলে শাৰীৰিক মানসিক দুয়ো দিশতে দৃঢ়তা আৰু অধ্যৱসায় একোৰে অভাৱ নাছিল অৰুণিমাৰ ভৰিখন হেৰুৱাৰ দুৰ্ভাগ্যক সৌভাগ্যলৈ ৰূপান্তৰিত কৰাৰ প্ৰতিজ্ঞা সুফল কৰিবলৈ উঠি পৰি লাগিছিল তেওঁ তেওঁ ভৰি দুখন হেৰুৱালে হয় কিন্তু তেওঁৰ মনত যি অদম্য সাহ অদম্য ইচ্ছা আছিল সেই বস্তুবোৰে তেওঁক আগুৱাই যাবলৈ প্ৰেৰণা দিলে আৰু কি হ'ল এবছৰ কাল একেলেথাৰীয়েকৈ উৎসাহ উদ্যমেৰে অহৰহ চেষ্টা অব্যাহত ৰাখি অনুশীলনতে আত্মসমৰ্পণ কৰিছিল তেওঁ তেওঁ অনুশীলনৰ মাজতে নিজকে নিমগ্ন হৈ পৰিছিল তেওঁ অনুশীলনৰ মাজতে নিজকে সমৰ্পণ কৰি দিছিল কেতিয়াবা এনেকুৱা হৈছিল যে আন স্বাভাৱিক মানুহে যিটো সোজ দিওঁতে দুই মিনিটৰে শিকিব পাৰে তেওঁৰ ক্ষেত্ৰত সেয়া তিনি ঘণ্টাও লাগিছিল তথাপিও আশা এৰি দিয়া নাছিল অৰ্ণিমাই পৰ্বত আৰহণ বৰ কঠিন কিছুমান কষ্ট শিকিবলগীয়া থাকে কিছুমানে হয়তো যিবোৰ সম্পূৰ্ণৰূপে সুস্থ যাৰ শাৰীৰিক কোনো প্ৰতিবন্ধকতা নাই তেওঁলোকে হয়তো কিছুমান কাম দুই মিনিটতে কৰিব লাগে কিন্তু তেওঁ দুই তিনি ঘণ্টা লাগিছিল অৰুণিমা সিহা সেইখিনি কৰোঁতে তথাপিও কিন্তু তেওঁ অতি চহকী অহা নাছিল তেওঁ তেওঁৰ উদ উদ্যমক বা তেওঁৰ যিটো উৎসাহ সেই উৎসাহক কোনেও বাধা দিব পৰা নাছিল তেওঁ পৰ্বতাৰোহণ অভিযানত সহায় কৰা শ্বেৰপাজনেও আনকি তেওঁৰ তেজেৰে তুমুৰলি হোৱা ভৰি অৱস্থা দেখি কেইবাবাৰো প্ৰাণ বচাবলৈকে তেওঁ উভতি যোৱাৰ পৰামৰ্শ দিছিল কিন্তু অৰুণিমা হ'লে কোনো বাধা বিপত্তিৰ ওচৰত সেউ মানিবলৈ শিকা নাছিল যিটো পাহাৰটো বগাবলৈ তেওঁলোকে যিটো শৃংগ বগাবলৈ গৈছিল অৰ্ণিমা ভৰিৰ পৰা তেজে তুমৰ লৈ দিছিল তেজে ৰাঙলী হৈ পৰিছিল ভৰিখন সেইটো দেখি তেওঁ যিজনে সহায় কৰে শ্বেৰপাসকলে এজন শ্বেৰপাই তেওঁক ক'লে যে আপুনি গুচি যাওক এতিয়া নোৱাৰিব আৰু কিন্তু তেওঁৰ কথাও নামানি অৰ্ণিমাই আগুৱাই গ'ল আৰু অৱশেষত লাডাখত থকা মাউণ্ট চামছেৰ কাংৰীৰ একৈছ হাজাৰ এশ আঠ ফুট উচ্চতালৈ আৰোহণ কৰিবলৈ সক্ষম হ'ল তেওঁ একৈছ হাজাৰ এশ আঠ ফুট উচ্চতালৈ তেওঁ সেইখিনি পৰ্বত আৰোহণ কৰিলে ক'ৰ মাউণ্ট ছামছেৰ কাঙৰীৰ সেইটো শৃংখটো নাম পিছে চামচেৰ কাঙৰীৰ উচ্চতম শিখৰলৈ উচ্চতা আছিল একৈছ হাজাৰ সাতশ আঠান্নব্বৈ ফুট তেওঁ ক'লে একৈছ হাজাৰ এশ আঠ ফুট কিন্তু আচল আছিল একৈছ হাজাৰ সাতশ আঠান্নব্বৈ ফুট সেই সময়ত বতৰো আছিল প্ৰতিকূল অৰ্থাৎ বতৰ বৰ ভাল নাছিল বতৰ ভাল নথকাৰ কাৰণে কি কৰিলে এনে পৰিস্থিতি এনে প্ৰতিকূল বতৰত অভিযান চলোৱা অসম্ভৱ হৈ পৰাত শিখৰলৈ মাত্ৰ ছশ নব্বৈ ফুট অতিক্ৰম কৰিবলৈ বাকী থাকোঁতে তেওঁলোকে অভিযান সামৰি তললৈ নাহিমি আহিবলগীয়া হ'ল অৰ্থাৎ সেই এই শৃংগটো মাউণ্ট চামছেৰ কাণ্ডৰ যিটো শীৰ্ষতম শৃংগ সেই শৃংগটো উচ্চতা আছিলে একৈছ হাজাৰ সাতশ আঠান্নব্বৈ ফুট কিন্তু যেতিয়া ছশ আঠশ নব্বৈ ফুট বাকী থাকোঁতেই বতৰ খুব বেয়া হৈ পৰা তেওঁলোকে অভিযানটো সামৰি আহিবলগীয়া হ'ল আৰু এইটো প্ৰকৃততে এভাৰেষ্ট শৃংগলৈ যোৱাৰ আগৰ প্ৰস্তুতিহে আছিল গতিকে ইয়াত কিন্তু তেওঁলোকে পৰাজয় বৰণ কৰিবলগীয়া হ'ল অৰ্থাৎ ছশ নব্বৈ ফুট অতিক্ৰম কৰিবলৈ বাকী থাকোঁতে তেওঁলোকে ঘূৰি আহিবলগীয়া হ'ল পিছে সেই অসম্পূৰ্ণতাই তেওঁৰ মনৰ পূৰ্বৰ সংকল্প অধিক দৃঢ়হে কৰিলে অৰ্থাৎ এই মাউণ্ট যিটো চামচেৰ কাংগ্ৰে যিটো উঠিব নোৱাৰিলে তেওঁ সম্পূৰ্ণ সফল নহ'ল অসমপূৰ্ণভাৱেই তেওঁ অভিযানটো অসম্পূৰ্ণভাৱেই তেওঁ নামি আহিবলগীয়া হ'ল বা ঘূৰি আহিবলগীয়া হ'ল এই যি অসম্পূৰ্ণ হ'ল তেওঁ সেইটোৱে কিন্তু তেওঁৰ মনৰ দৃঢ়তা বঢ়াইহে তুলিলে সাধাৰণতে কেতিয়াবা কেতিয়াবা দেখা যায় কিছুমান কামত যদি আমি সম্পূৰ্ণৰূপে সফল নহওঁ তেনেহ'লে আমাৰ মনটো ভাঙি যায় অৰুণা অৰুণিমা সিনহাৰ মনটো ভঙা নাছিল এই যেতিয়া আধৰুৱাকে তেওঁ অভিযান সামৰি আহিবলগীয়া হ'ল তেওঁৰ দৃঢ়তা বাঢ়িলহে তেওঁৰ মনত মাউণ্ট এভাৰেষ্ট জয়ৰ আকাংক্ষা তীব্ৰতৰ হ'ল এই সময়ছোৱাত তেওঁৰ মনোবল বঢ়াই লক্ষ্যত উপনীত হোৱাৰ বাবে আগবাঢ়ি যোৱাত প্ৰখ্যাত ক্ৰিকেটাৰ যুৱৰাজ সিঙেও অনুপ্ৰাণিত কৰিছিল আৰু কি কৰিলে এইখিনি সময়ত তেওঁ মনৰ সাহস অটল থাকিবৰ কাৰণে তেওঁ কোনে সাহস যোগাইছিল প্ৰখ্যাত ক্ৰিকেটাৰ যুৱৰাজ সিঙে যুৱৰাজ সিঙৰ কথা তোমালোকে নিশ্চয় জানা যুৱৰাজ সিঙে বৰ এজন ভাৰতৰ এজন বৰ প্ৰখ্যাত ক্ৰিকেটাৰ কিন্তু তেওঁ ক্ৰিকেট খেলি থাক থকাৰ সময়তে মাজতে তেওঁ কৰ্কট ৰোগত আক্ৰান্ত হয় কিন্তু সেই কৰ্কট ৰোগো তেওঁ জয় কৰে কৰ্কট ৰোগত আক্ৰান্ত যুৱৰাজ সিঙে নিজৰ অদম্য মানসিক শক্তিৰে সেই বেমাৰৰ পৰা আৰোগ্য লাভ কৰি নিজৰ লক্ষ্য পূৰণৰ বাটত আগুৱাই যাবলৈ সক্ষম হোৱাটো অৰ্ণিমাই দেখিবলৈ পাইছিল অৰ্ণিমাই দেখিছিল যুৱৰাজ সিঙৰ নিচিনা ক্ৰিকেটাৰে কৰ্কট ৰোগৰ দৰে দুৰাৰোগ্য আৰু ৰোগত আৰোগ্য হৈছিল যদিও নহয় আক্ৰান্ত হৈছিল যদিও কি কৰিলে নিজৰ অদম্য মানসিক শক্তিৰে সেই ৰোগক জয় কৰি তেওঁ নিজৰ লক্ষ্যত উপনীত হোৱা অৰ্ণিমা সিনহাই দেখিছিল যুৱৰাজে দেখুৱাই দিছিল মনৰ বল আৰু আত্মবিশ্বাস থাকিলে শাৰীৰিক বাধাই কোনো প্ৰতিৰোধৰ সৃষ্টি কৰিব নোৱাৰে আৰু জীৱনৰ উত্তৰণৰ বাটতো ই টেঙাৰ হ'ব নোৱাৰে যদি মনৰ বল থাকে আত্মবিশ্বাস থাকে তেনেহ'লে শাৰীৰিক বাধা আহিব পাৰে জীৱনলৈ কিন্তু সেই বাধাই মানুহক তলাব নোৱাৰে সেই মানুহে সেই শাৰীৰিক বাধা বাধা হৈ নাথাকে সেই কথা যুৱৰাজ সিঙৰ জীৱনৰ পৰাই অৰ্ণিমা সিনহাই শিকিছিল সেই কষ্টকৰ সময়ছোৱাত তেওঁক মনোবল অটুট ৰাখি আগবাঢ়ি যোৱাত সহায় কৰিছিল তেওঁৰ ভাতৃ আৰু বাচেন্ৰীপালেও বাচেন্দ্বীপাল আৰু তেওঁৰ ভাতৃও এওঁক মনৰ সাহস অটুট ৰখাত সহায় কৰিছিল মাউণ্ট চামছেৰ কাঙৰি শিখৰত উপস্থিত হ'ব নোৱাৰাৰ বাবে বেদনাই অৰ্ণিমাৰ মনোবল কমাই পেলাব নোৱাৰিলে বৰং তেনে অৱস্থাৰে একৈছ হাজাৰ এশ আঠ ফুট ওপৰলৈ যাব পৰা কথাষাৰে মাউণ্ট এভাৰেষ্টলৈ যাব পৰা যে সম্ভৱপৰ সেইটো অধিক দৃঢ়তাৰে সাব্যস্ত কৰিলে অৰ্থাৎ কি হ'ল তেওঁ মনলৈ ভাবিলে যে মই ছশ নব্বৈ ফুট যাবলৈ বাকীটাকিন সঁচা কিন্তু একৈছ হাজাৰ এশ আঠ ফুট ওপৰলৈতো গৈছোঁ গতিকে মই অসম্পূৰ্ণ হ'লেও কিন্তু মই ইমানখিনি যাবলৈ মোৰ সক্ষমতা দেখোন আছে অৰ্থাৎ পৰ্বত আৰোহণৰ বাবে মই সম্পূৰ্ণ উপযুক্ত গতিকে সেইখিনি কথা মই এতিয়া পিছ পৰি থাকিবলৈ সেইখিনি কথা মোক বাধা দিব নালাগে এই যে মই মাউণ্ট চামচেৰ কাংগৰি চামচেৰ এই সেই শৃংগটোৰ সম্পূৰ্ণ শিখৰত উপনীত হ'ব নোৱাৰিলোঁ কাৰণ ইমানখিনি ফুট একৈছ হাজাৰ এশ আঠ ফুট মই অতিক্ৰম কৰিলোঁৱেই আৰু এই কথাটোৱেই তেওঁ মনৰ দৃঢ়তা বঢ়াই তুলিলে আৰু এইবাৰ মাউণ্ট এভাৰেষ্ট বগাবলৈ সাজু হ'ল অৰুণিমা আৰু তাৰপিছত এইবাৰ মাউণ্ট এভাৰেষ্ট বগাবলৈ তেওঁ সাজু হ'ল তাৰপিছত কি হ'ল আৰু মাউণ্ট এভাৰেষ্ট সিংগত তেওঁ অতিক্ৰম বা সেই আৰোহণ কৰিব সেইটো কথা নহয় তাত উঠি তাত ফটো তুলিব আৰু সেইকাৰণে ভিডিঅ'ৰ জৰিয়তে বিশ্ববাসীক নিজৰ বিৰল অভিজ্ঞতাৰ বিষয়ে জনোৱাৰ অভিপ্ৰায়েৰে তেওঁ দুটা কেমেৰা লৈ গৈছিল দুটাকৈ কেমেৰা লগত লৈ গৈছিল অৰ্থাৎ তেওঁ যে জয় কৰিব সেই বিষয়ে তেওঁ নিশ্চিত আছিল আৰু সেয়েহে তাত জয় কৰি ভিডিঅ' জৰিয়তে গোটেই বিশ্বক নিজৰ বিৰল কৃতিত্বৰ বিষয়ে জনাব আৰু সেইকাৰণে লগতে ফটো তুলিব ফটো তোলাৰ ভিডিঅ' ক্ৰয় কৰিবৰ কাৰণে তেওঁ দুটাকৈ কেমেৰা লগত লৈ গৈছিল লৈছিল পানী আৰু অক্সিজেন চাৰি নম্বৰ কেম্প পাওঁতে দুয়োখন ভৰিৰ পৰা তেজ নিগৰি ভয়ংকৰ অৱস্থা হৈছিল তেওঁ উঠি উঠি গৈ আছিল শেষত চাৰি নম্বৰ কেম্প যেতিয়া পাইছে তেওঁ ভৰিৰ পৰা তেজ নিগৰি গৈছে কাৰণ এখন ভৰিত লোৰদ সোমাই আছিল এখন কৃত্ৰিম ভৰি আছিল আৰু তাৰ পৰা তেওঁ তেজ নিগৰিছিল তেজ নিগৰি ভয়ংকৰ অৱস্থা হৈছিল লগত নিয়া অক্সিজেনো প্ৰায় শেষ হওঁ হওঁ হৈছিলগৈ লগত যোৱা শ্বেৰপাজনী অৰুণিমাক বাৰে বাৰে যে যিকোনো মুহূৰ্তত অক্সিজেন শেষ হৈ যাব সেই কথাটো সোঁৱৰাই আছিল অৰ্থাৎ যে তেওঁলোকে গৈ আছে গৈ থাকোঁতে তেওঁ ঘড়ীৰ পৰা তেইছ দি ঘড়ী গৈ আছে আৰু শ্বেৰপাজনে লগতে যিজন সহায়ৰ কাৰণে শ্বেৰপাজ যায় শ্বেৰপাজনে সোঁৱৰাই দিছে যে আমি যে লগত অক্সিজেন দিছোঁ সেই অক্সিজেন শেষ হৈ গ'লে কিন্তু আমি বিপদত পৰিম অৰ্থাৎ যে এভাৰেষ্টৰ একেবাৰে ওপৰত অক্সিজেন নহ'লে মানুহো খুব কম মানুহে অক্সিজেন নোহোৱাকৈ যাব পাৰিছে আৰু অক্সিজেনটো তাত অত্যন্ত প্ৰয়োজনীয় কাৰণ পাহাৰৰ শিখৰত অক্সিজেনৰ মাত্ৰাটো কম থাকে গতিকে অক্সিজেন নহ'লে বহুত মানুহ মৃত্যুমুখতো পৰে গতিকে শ্বেৰপাজনে সেই সাৰ কথা সোঁৱৰাই দিছিল তেতিয়া আৰু মৃত্যু সাৱটি লোৱাৰ বাহিৰে আন কোনো উপায় নাথাকিব পিছে অৰুণিমাই কৈছিল ইমানখিনিলৈ আহি আৰু উভতি যোৱাৰ প্ৰশ্ন উঠে ইমানখিনি উঠিলেই চাৰি নম্বৰ কেম্প পালেগৈ আৰু এতিয়া উভতি যোৱাৰ প্ৰশ্ন উঠে যি হয় দেখা যাব অদম্য সাহস আৰু উৎসাহেৰে তেওঁ আগবাঢ়ি গৈ আছিল তেজ নিগৰি থকা আঁঠু দুটাৰ পৰা ৰুমালেৰে তেজ মচি মচি আগুৱাই গৈ থাকোঁতে বাটত বহুতো অভিযাত্ৰীৰ মৃতদেহ দেখা পাইছিল তেওঁ কিন্তু একোৱে তেওঁক নিৰস্ত্ৰ কৰিব পৰা নাছিল যেতিয়া ওপৰলৈ গৈ আছে ভৰিৰ পৰা তেজ যিবোৰ ওলাই গৈ আছে সেই তেজবোৰ ৰুমালেৰে মুচি মুচি তেওঁ আগবাঢ়ি গৈ আছে আৰু আগবাঢ়ি গৈ থাকোঁতে দেখিছে যে আন কিছুমান অভিযাত্ৰী আন কিছুমান পৰ্বতাৰোহণকাৰী যিসকলে পৰ্বতাৰোহণ কৰিবলৈ সক্ষম নহয় তাতে মৃত্যু সাৱধি ল'লে সেইসকলৰ মৃতদেহো তেওঁ দেখিবলৈ পাইছিল কিন্তু সেই মৃতদেহ দেখি কিন্তু তেওঁ নিৰস্ত্ৰ হোৱা নাছিল অৰ্থাৎ সেইবোৰ দেখি তেওঁ পিছ উহি অহাৰ কথা কিন্তু ভবা নাছিল তেওঁ দৃঢ়তাত অকণো আচুৰ পৰা নাছিল তেওঁ আগুৱাই গৈ থাকিল প্ৰচণ্ড পৰিশ্ৰম অদম্য মনোবল আৰু কষ্ট সহিষ্ণুতাৰ ফল অৱশেষত ফলিল কাঠমাণ্ডুৰ পৰা যাত্ৰা আৰম্ভ কৰাৰ বাৱন্ন দিনৰ অন্তত বাৱন্ন দিনৰ অন্তত নিশা প্ৰায় আঠ বজাত তেওঁ আঠ হাজাৰ আঠশ আঠচল্লিছ মিটাৰ উচ্চতাৰ এভাৰেষ্ট শৃংগৰ উচ্চতা এইটো আঠ হাজাৰ আঠশ আঠচল্লিছ মিটাৰ অৱস্থিত মাউণ্ট এভাৰেষ্টৰ শৃংগত পদাৰ্পণ কৰিবলৈ সক্ষম হ'ল ভৰিফল নিজৰ দিবলৈ সক্ষম হ'ল আঠ বজাত কাঠমাণ্ডুৰ যাত্ৰা আৰম্ভ কৰাৰ বাৱন্ন দিনৰ অন্তত আৰু বহুতো অভিযাত্ৰীয়ে সেইখিনি পোৱালৈকে লগত নিয়ে অক্সিজেন প্ৰায় শেষ হওঁ হৈ গৈ সেই এভাৰেষ্টৰ বুকুত ভৰি থৈ তেওঁলোকে খৰখেদাকৈ নামি আহিবলৈ বাধ্য হয় কি হয় যে যেতিয়ালৈকে সেই মাউণ্ট এভাৰেষ্ট পাইগৈ লগত যিবোৰ অক্সিজেন নিয়ে অক্সিজেন শেষ হওঁ হৈ গৈ গতিকে মাউণ্ট এভাৰেষ্টত বহুতে বেছি সময় থাকিব মন থাকিলেও থাকিব নোৱাৰে তেওঁলোকে খৰখেদাকৈ তললৈ নামি আহে কাৰণ মাউণ্ট এভাৰেষ্টটো জয় কৰাৰ পিছত তাৰপিছত অক্সিজেন শেষ হোৱাৰ ভয়ত তেওঁলোকে সোনকালে নামি আহিবলগীয়া হয় কিন্তু অৰুণিমা সিহা মাউণ্ট এভাৰেষ্টৰ শৃংগত ডেৰ ঘণ্টা থাকে কাৰণ ইয়াত কৈছে যে মানুহবোৰ কিয় ঘূৰি আহে কাৰণ অক্সিজেন শেষ হোৱাৰ আগতে ওপৰত নামি অহা বাটৰ প্ৰথমটো কেম্প পাবগৈ লাগিব অৰুণিমাৰো অক্সিজেন শেষ হ'বলগীয়া হৈছিল লগত যোৱা শেৰপাজনক মাউণ্ট এভাৰেষ্টৰ শেষৰত থিয় হৈ থকা অৱস্থাত তেওঁৰ ফটো আৰু ভিডিঅ' ল'বলৈ তেওঁ অনুৰোধ কৰিলে আৰু শ্বেৰপাজনে পিছে তাত বেছি সময় থাকিলে প্ৰাণৰ সংকয় হ'ব বুলি তেওঁ বুজাই ভাৰতৰ জাতীয় পতাকা সাৱটি ধৰা অৰুণিমাৰ ফটো তুলি দিছিল প্ৰায় ডেৰ ঘণ্টাকাল তেওঁ এভাৰেষ্টত আছিল তাৰিখটো আছিল একৈছ মে' দুহেজাৰ তেৰ চন অৰ্থাৎ একৈছ মে' দুহেজাৰ তেৰ চন তেওঁ যাত্ৰা আৰম্ভ কৰাৰ বাৱন্ন দিনৰ মূৰত এই তাৰিখটো একৈছ মে' দুহেজাৰ তেৰ চনৰ নিশা আঠ বজাত অৰুণিমা চিহ্না গৈ এভাৰেষ্টৰ বুকু একেবাৰে শীৰ্ষস্থান পায়গৈ আৰু শ্বেৰপাজজনে তেওঁ ফটো লয় তেওঁ জাতীয় পতাকা সাৱটি থকা ফটো এখন লয় আৰু প্ৰায় ডেৰ ঘণ্টা তেওঁ তাত থাকে ডেৰ ঘণ্টা কটাই মেলি তাৰপিছত তেওঁলোক তাৰ পৰা নামি আহে এনে স্মৰণীয় সাফল্যৰ বাবে ভাৰত চৰকাৰে দুহেজাৰ পোন্ধৰ চনত তেওঁক পদ্মশ্ৰী সন্মানেৰে বিভূষিত কৰে এই সন্মানটোক এই পদ্মশ্ৰী সন্মানে কেতিয়া তেওঁক বিভূষিত কৰে দুবছৰৰ পৰা পিছত তেওঁ উঠিছিল কিমান দুহেজাৰ তেৰ চনৰ একৈছ মেট দুহেজাৰ তেৰ চনৰ একৈছ মেত তেওঁ এভাৰেষ্ট সিংহ পদাৰ্পণ কৰিছিল আৰু দুহেজাৰ পোন্ধৰ চনত তেওঁক পদ্মশ্ৰী সন্মানে ভাৰত চৰকাৰে বিভূষিত কৰে তেতিয়া সন্মানীয় ৰাষ্ট্ৰপতি প্ৰণৱ মুখাৰ্জী ডাঙৰীয়াৰ পৰা তেওঁ এই সন্মান লাভ কৰাৰ উপৰিও একেগৰাকী ৰাষ্ট্ৰপতিৰ পৰা দুহেজাৰ পোন্ধৰ চনৰ টেনজিং নৰ্গে সন্মানো তেওঁ লাভ কৰিছিল দুহেজাৰ চৈধ্য চনত তেওঁ ভূতপূৰ্বৰ ৰাষ্ট্ৰপতি ডক্টৰ এ পি জে আব্দুল কালামৰ পৰা এমেজিং ইণ্ডিয়ান এৱাৰ্ড লাভ কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া অৰুণিমাই দেখা কিতাপ উন্মোচন কৰি তেওঁক ভূয়সী প্ৰশংসা কৰে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া ভূতপূৰ্বৰ ৰাষ্ট্ৰপতি এ পি জে আবুল কালামে তেখেতৰ কিতাপ এমেজিং ইণ্ডিয়ান এৱাৰ্ড তেওঁ এটা দিয়ে আৰু সেই এৱাৰ্ডটো তেওঁ দিছিল দুহেজাৰ চৈধ্য চনত দুহেজাৰ পোন্ধৰ চনত টেনজিং নৰ্গে বঁটালাভ আৰু দুহেজাৰ পোন্ধৰ চনতে পদ্মশ্ৰী সন্মানে তেওঁ বিভূষিতা হৈছিল আৰু এইবোৰ এইকাৰণেই হৈছিল যে নিজৰ শাৰীৰিক বন্ধকতাকো নেওচি তেওঁ এভাৰেষ্টৰ দৰে এটা শৃংগত উপনীত হৈছিল গুৱাভাই শৃংগত তেওঁ পদাৰ্পণ কৰিছিল সম্পূৰ্ণ মানসিক বল মানসিক ইচ্ছা বা মানসিক শক্তিৰ পৰিচয় দি তাৰ লগতে তেওঁৰ প্ৰচণ্ড আত্মবিশ্বাসেৰে তেওঁ সেই শৃংগত উপনীত হ'বলৈ সক্ষম হৈছিল তেওঁৰ দৰে বহু মানুহ তেওঁ বহু মানুহ আছে ভাৰতত বা এই পৃথিৱীত যিসকলে এনেধৰণৰ দুৰ্ঘটনাৰ ফলত যদি কোনোবা ভৰি হেৰাই বা কিবা এটা তেনেকুৱা দুৰ্ঘটনাৰ ফলত কিবা হেৰুৱাবলগীয়া হয় অংগ হেৰুৱাবলগীয়া হয় দুখত ভাগি পৰে তেওঁলোকৰ বাবে আচলতে অৰুণিমা সিনহাই এক প্ৰেৰণাৰ স্বৰূপ এইকাৰণে প্ৰেৰণাস্বৰূপ যে মানুহৰ জীৱনলৈ অহা দুৰ্ভাগ্যকো তেওঁ সৌভাগ্য হিচাপে ৰূপায়ণ কৰিলে সৌভাগ্যলৈ তেওঁ ৰূপান্তৰ কৰিলে কেনেদৰে ৰূপান্তৰ কৰিলে তেওঁ এজন ভলীবল খেলুৱৈ আছিল কিন্তু ভৰি দুখন নষ্ট হোৱাৰ ফলত এখন ভৰি সম্পূৰ্ণৰূপে হেৰুৱাই এখন ভৰিত লোহাৰ ৰ'দ ভৰাই থাকিবলগীয়া হয় আৰু তাৰ পাছত তেওঁ এভাৰেষ্ট সিংগৰ দৰে জয় কৰাৰ দৰে এটা দুৰোহ কাম এটা কঠিন কাম কৰিবলৈ তেওঁ সক্ষম হৈছে ইয়ে তেওঁৰ মানসিক শক্তিৰ পৰিচয় দিয়ে আৰু এই ধৰণৰ কথাই এই ধৰণৰ কাহিনীয়ে বহু প্ৰতিবন্ধক বা প্ৰতিবন্ধক থকা লোকৰ বা যাৰ প্ৰতিবন্ধকতা আছে তেনেলোকৰ জীৱনক প্ৰেৰণা দিব তেওঁলোকে যাতে ক'ত কোনো এনেকুৱা কামত তেওঁলোকে পিছ উহকি নাযায় তেওঁলোকে যাতে আগবাঢ়ি যাবলৈ প্ৰেৰণা পায় অৰ্ণিমা চিহাই তেওঁলোকৰ বাবে এক ডাঙৰ অনুপ্ৰেৰণা বা ডাঙৰ উদাহৰণ ভিন ভিন সময়ৰ ভিন ভিন পৰিৱেশত এইদৰে একেগৰাকী ব্যক্তিয়ে নিজ প্ৰতিভাৰে জাতীয় জীৱনত জিলিকি উঠি আন সহস্ৰজনৰ বাবে আশা আৰু প্ৰেৰণাৰ বতৰা কঢ়িয়াই আনে তেনে আশা আৰু প্ৰেৰণাই বহুজনক আনন্দ দিয়ে হতাশা দূৰ কৰে আৰু আগলৈ পুনৰ নতুন উদ্যমেৰে আগবাঢ়ি গৈ লক্ষ্যত উপনীত হ'বলৈ সাহস যোগায় এই ক্ষেত্ৰত আমি একলব্যৰ কাহিনীটো মনত পেলাব পাৰোঁ তেওঁ নিজৰ সাধনা আৰু একাগ্ৰতাৰ বলত সিদ্ধি লাভ কৰিছিল একলব্য কাহিনীনো কোনে নাজানে নিজৰ সাধনা আৰু একাগ্ৰতাৰ বলত একলব্যই সিদ্ধি লাভ কৰিছিল আৰু একলব্যই বহুত এজন ভাৰতৰ এজন বিখ্যাত ধনুৰ্ধ হিচাপে পৰিগণিত হৈ আছিল তেওঁৰ কাহিনীটো আমি সকলোৱে জানো আৰু লগতে মনত পেলাব পাৰোঁ মহাভাৰতৰ তৃতীয় পাণ্ডৱ অৰ্জুনৰ একাগ্ৰতা আৰু ধৈৰ্য্যৰ বিষয়ে শব্দভেদি বান মাৰিবলৈ শিকিবলৈ তেওঁ গোটেই নিশা ঘিত মিতিয়া আন্ধাৰৰ মাজত গভীৰ অৰণ্যৰ ভিতৰলৈ গৈ তাত শব্দ অনুকৰণ কৰি কাৰ মাৰিবলৈ অভ্যাস কৰি কৃতকাৰ্য হৈছিল অৰ্থাৎ যেতিয়া কৃতকাৰ্যতা মানুহে বিচাৰে মানসিক শক্তিৰ সৈতে প্ৰচণ্ড আত্মবিশ্বাসেৰে যদি অনুশীলন চলাই যায় তেনেহ'লে সফলতা নিশ্চয় আহিবই আৰু এইবোৰ কথাৰ উদাহৰণ আমি একলব্যৰ পৰা ল'ব পাৰোঁ বা তৃতীয় পাণ্ডৱ অৰ্জুনৰ পৰা ল'ব পাৰোঁ আৰু কৈছে যে ষ্টিফেন হকিঙৰ দৰে বিশেষভাৱে সক্ষম বিজ্ঞানীগৰাকীয়ে সমগ্ৰ বিশ্ববাসীৰ হৃদয় জয় কৰিছিল তেওঁৰ বিৰল প্ৰতিভাৰ জৰিয়তে ষ্টিফেন হকিঙো এক আছিল বিশেষভাৱে সক্ষম তেখেতে হুইল চেয়াৰতে তেখেতক দিন কটাবলগীয়া হৈছিল কিন্তু তেখেতে নিজৰ বিৰল প্ৰতিভাৰ জৰিয়তে গোটেই বিশ্বতে তেখেতক এজন বৰেণ্য বিজ্ঞানী বুলি তেখেত তেখেতৰ নাম আছে অৰুণিমা সিনহাৰ দৰে লক্ষ্যগৰাকী আমাৰ মাজত আছে এতিয়া এইটো কথাই কৈছে যে অৰুণিমা সিনহাৰ দৰে লাখ লাখ মানুহ আমাৰ ভাৰতত আমাৰ পৃথিৱীখনত আছে আৰু তেওঁলোকৰ বাবে অৰুণিমা সিনহা এক অনুপ্ৰেৰণা হোৱাটো উচিত কেৱল তেওঁলোকৰ মাজত লুকাই থকা প্ৰতিভা বিকাশৰ ক্ষেত্ৰত সামান্য আশ্বাস সহমৰ্মিতা আৰু সহায়ৰ প্ৰয়োজন এওঁলোককো আমি যদি সফল কৰিব বিচাৰোঁ আমি আশ্বাস দিব লাগিব যে তেওঁ পাৰিব তেওঁ সহায় আমি কৰিম সহমৰ্মিত লাগিব আৰু সহায় কৰাৰ প্ৰয়োজন আছে অৰুণিমাৰ নিজৰ ভাষাত মই মাত্ৰ এজনী অৰুণিমা নহয় মোৰ দৰে হেজাৰ বিজাৰ অৰুণিমা আছে আপোনালোকে সেইসকলক চিনাক্ত কৰি জীৱনৰ বাটত আগবাঢ়ি যাবলৈ লক্ষ্যভেদ কৰিবলৈ প্ৰেৰণা যোগালে সঁচা অৰ্থত দেশৰ কাম কৰা হ'ব কৈছে মই অকল এজন অৰুণিমা নহয় মোৰ দৰে হাজাৰ হাজাৰ অৰ্ণিমা আছে আৰু তেওঁলোকক যদি আপোনালোকে তেওঁৰ লক্ষ্যত উপনীত হ'বলৈ সহায় কৰে আশ্বাস দিয়ে সমমিতা দিয়ে তেনেহ'লে সকলোবোৰ লক্ষ্যত উপনীত হ'ব আৰু দেশৰ বাবে কাম কৰা হ'ব বুলি অৰ্ণিমা সিহাই নিজেই কৈছে এই পাঠটো যেতিয়া আমি পঢ়োঁ তেতিয়া তেনেহ'লে আমাৰ মনলৈ নিশ্চয় অকণমান সাহস আহে অলপ আমি প্ৰেৰণা পাওঁ আৰু যিসকল লোকে জীৱনত হাৰি গৈছোঁ বুলি ভাবে তেওঁলোকক অৰ্ণিমাৰ চিহাৰ উদাহৰণ দিয়াৰ প্ৰয়োজন এতিয়া আমি এই পাঠটোৰ যিখিনি মূলভাৱ সেই মূল ভাৱটো আলোচনা কৰোঁ জীৱনৰ সফলতা তথা উন্নতিৰ মূল মন্ত্ৰ হ'ল প্ৰচণ্ড ইচ্ছা শক্তি আৰু দৃঢ়তা এইটোতো আমি এতিয়া এই পাত্ৰত আমি গমেই পাইছোঁ যে সফলতা বা উন্নতিৰ মূল মন্ত্ৰ হ'ল প্ৰচণ্ড ইচ্ছা শক্তি আৰু দৃঢ়তা প্ৰবল ইচ্ছা শক্তিয়ে লক্ষ্যত উপনীত হোৱাৰ বাটত থকা অনেক প্ৰত্যাহ্বান হেলা ৰঙে অতিক্ৰম কৰাত সহায় কৰে উত্তৰ প্ৰদেশৰ অৰুণিমা সিনহা নামৰ ছাব্বিছ বছৰীয়া যুৱতী এগৰাকীয়ে অসাধ্য সাধন কৰি বিশ্বৰ আগত উদাহৰণ দাঙি ধৰিছে আৰু এভাৰেষ্টত পদাৰ্পণ কৰিছে ৰাষ্ট্ৰীয় পৰ্যায়ৰ ভলীবল খেলুৱৈ অৰুণিমা সিনহাই লক্ষ্ণৌৰ পৰা দিল্লী অভিমুখী জেৰেল যাত্ৰাত দুৰ্বৃত্তৰ কবলত পৰি ভৰি এখন চিৰদিনলৈ হেৰুৱাবলগীয়া হৈছিল আৰু আনখন ভৰিটো লোৰ ৰ'দ সোমোৱাই চলাফিৰা কৰিবলগীয়া হৈছিল হেৰুওৱা ভৰিখনৰ ঠাইত কৃত্ৰিম ভৰি লগাবলগীয়াও তেওঁ হৈছিল অথচ দুৰন্ত সাহস আৰু আত্মবিশ্বাসক সাৰথি কৰি অৰুণিমাই নিজৰ শাৰীৰিক প্ৰতিবন্ধকতা নেওচি এভাৰেষ্ট বিজয়ৰ সপোন সফল কৰিবলৈ বা সপোন পূৰণ কৰিবলৈ সক্ষম হৈছিল ইতিমধ্যে এভাৰেষ্ট বিজয় কৰা বাচন্ত্ৰী পালৰ পৰামৰ্শ সহায় আৰু প্ৰশিক্ষণৰ বলত অৰুণিমাই নিজকে পৰ্বত আৰোহণৰ বাবে সাজু কৰিছিল আৰু অৱশেষত দুহেজাৰ তেৰ চনৰ একৈছ মে'ত এভাৰেষ্ট আৰোহণ কৰি নিজৰ সপোন দি থকত পৰিণত কৰিছিল আৰু হাজাৰগৰাকী অৰুণিমাৰ বাবে অৰ্থাৎ অৰুণিমাৰ দৰে হাজাৰগৰাকী লোকৰ বাবে তেওঁ এক প্ৰেৰণাৰ এক উৎকৃষ্ট নিদৰ্শন হৈ ৰৈছিল যি সময়ত শাৰীৰিক প্ৰতিবন্ধকতা সহস্ৰজনে নিজৰ দুৰ্ভাগ্যৰূপে জ্ঞান কৰি আহিছে তেনে সময়তে নিজৰ অধ্যৱসাৰ জৰিয়তে দুৰ্ভাগ্যক সৌভান সৌভাগ্যলৈ ৰূপান্তৰিত কৰি জগতলৈ চানেকি দেখুৱাইছে অৰুণিমা সিনহাই যিবোৰে শাৰীৰিক প্ৰতিবন্ধকতাক নিজৰ দুৰ্ভাগ্য বুলি ভাবে কিন্তু তেনেধৰণৰ লোককো অৰ্ণিমাই দেখুৱাইছে চকুত আঙুলি থৈ দেখুৱাইছে যে সেই দুৰ্ভাগ্যকো সৌভাগ্যলৈ ৰূপান্তৰ কৰিব পাৰি আৰু সেই কামটো হাতে কামে কৰি অৰুণিমা সিনহাই দেখুৱালে অৰুণিমাৰ জীৱন কাহিনী নতুন প্ৰজন্মৰ বাবে প্ৰেৰণাৰ উচ্চস্বৰূপ অৰ্থাৎ অৰুণিমা সিনহাৰ কাহিনী নতুন প্ৰজন্মৰ বাবে প্ৰেৰণাৰ উৎসস্বৰূপ আৰু যিসকলে এই কাহিনী শুনিছে যিসকলে এই কাহিনীৰ বিষয়ে গম পাইছে তেওঁৰ বাবেও এইটো প্ৰেৰণাস্বৰূপ হোৱা উচিত ছাত্ৰ ছাত্ৰীসকল তোমালোকে এই পাঠটো আমি বৰ অনুপ্ৰেৰণামূলক পাঠ এই পাঠটো তোমালোকে নিশ্চয় এই পাঠটোৰ জৰিয়তে তোমালোকে জীৱনতো আগবাঢ়িবলৈ অনুপ্ৰেৰণা পাইছা আৰু মোৰ দৃঢ় বিশ্বাস এই পাঠটো আমি যে আলোচনা কৰিলোঁ তোমালোকে বুজি পাইছা এতিয়া আমি কিমানখিনি বুজি পালোঁ বা কিমানখিনি আমাৰ মনত ৰ'ল সামান্য পৰীক্ষা এটা কৰি চাওঁ প্ৰথম এটা প্ৰশ্ন লৈছোঁ চিকিৎসালয়ৰ পৰা ওলাই গৈ অৰুণিমাই কাক আৰু কিয় লগ ধৰিছিল চিকিৎসালয়ত চাৰিমাহ আছিল তাৰপিছত তেওঁ ওলাই গৈ কাক লগ কৰিছিল বাছেদ্ৰি পালক আৰু কিয় লগ কৰিছিল বাছেন্দ্ৰী পালক এভাৰেষ্ট বিজয়ৰ বাবে দিহা পৰামৰ্শ লাভ কৰিবলৈ লগ ধৰিছিল ঠিক আছে এতিয়া আমি দ্বিতীয় প্ৰশ্নটোলৈ আহোঁ মাউণ্ট এভাৰেষ্টত অৰুণিমাই কেতিয়া আৰোহণ কৰিছিল তেওঁ তাত কিমান সময় ধৰি আছিল মনত আছে নহয় তাৰিখটো মাউণ্ট এভাৰেষ্টত অৰুণিমাই একৈছ মে' দুহেজাৰ তেৰ চনত আৰোহণ কৰিছিল তেওঁ তাত কিমান সময় আছিল ডেৰ ঘণ্টা ডেৰ ঘণ্টা ধৰি তেওঁ তাত আছিল হয়নে দুহেজাৰ তেৰ চনৰ একৈছ মে'ত তেওঁ মাউণ্ট এভাৰেষ্টত আৰোহণ কৰিছিল আৰু তেওঁ তাত ডেৰ ঘণ্টা ধৰি আছিল এতিয়া আমি তৃতীয় প্ৰশ্নটোলৈ আহোঁ অৰুণিমা সিনহাৰ কোনবিধ খেলত বিশেষ দক্ষতা আছিল মনত পৰিছেনে বাৰু অৰুণিমা সিনহা এগৰাকী ৰাষ্ট্ৰীয় পৰ্যায়ৰ ভলীবল খেলুৱৈ আছিল গতিকে আমি এই প্ৰশ্নটো উত্তৰ লিখিব লাগিব অৰুণিমা সিনহাৰ ভলীবল খেলত বিশেষ দক্ষতা আছিল এতিয়া আমি চতুৰ্থ প্ৰশ্নটোলৈ আহোঁ মাউণ্ট এভাৰেষ্ট ৰিঙৰ উচ্চতা কিমান এইটো এটা জানিবলগীয়া কথা এই পাঠটোৰ আগতেও হয়তো তোমালোকে মাউণ্ট এভাৰেষ্টৰ উচ্চতাৰ বিষয়ে গম পাইছা কিমান বাৰু আঠ হাজাৰ আঠশ আঠচল্লিছ মিটাৰ মাউণ্ট এভাৰেষ্টৰ উচ্চতা হৈছে আঠ হাজাৰ আঠশ আঠচল্লিছ মিটাৰ মনত থাকিব নিশ্চয় মৰমৰ ছাত্ৰ ছাত্ৰীসকল মোৰ দৃঢ় বিশ্বাস এই প্ৰশ্নটো বা এনেধৰণৰ প্ৰশ্নবোৰ তোমালোকৰ মনত থাকিব আৰু যদি মনত নায়ো তোমালোকে এইবোৰ মনত ৰাখিবলৈ চেষ্টা কৰিবা কাৰণ পৰীক্ষাত এনেধৰণৰ প্ৰশ্ন অহাৰ সম্ভাৱনা পূৰা মাত্ৰাই আছে তোমালোকলৈ শুভেচ্ছা থাকিল এতিয়া আজি তোমালোকৰ পৰা বিদায় লৈছোঁ পৰৱৰ্তী পাঠত পুনৰ তোমালোকৰ সৈতে লগ হ'ব তেতিয়ালৈকে ধন্যবাদ